হেল্ল' ফ্ৰেণ্ডছ আজিৰ লেচনৰে মেথমেটিক্সৰ নম্বৰ চিষ্টমটো আমি ডিছকচন কৰিব এই টপিক আপোনাৰ একজাম বহুত হেল্পফুল কৰিব কাই দুই তিনিটা কোৱেশচন এই টপিকু আৰামছে বনাব সেইপিনে ধ্যান সৈতে লেচনটো দেখিব মই আপোনাক ফণ্ডামেণ্টা কৈ আমি আস্তে আস্তে যাওঁ কুৱেশচন আছুচ এই টপিক্ৰু সেই সবুক আমি ডিছকচন কৰিব দেখোন কিছু ফণ্ডামেণ্টাল মই ৰখি মই যা কৈছে তাক ধ্যান সেই শুনিব নোটছ কৰি নেবেব খাত দেখোন ফাৰ্ষ্ট হ'ল প্ৰকৃত সংখ্যা আমি কাউ কথা নেচুৰাল নম্বৰ আমি কাউ কয় ৱান টু থ্ৰী ফ'ৰ ডট ডট এন পৰ্যন্ত যদি আপোনাৰ সংখ্যা এগ্ৰ আৰম্ভ হ'ব ত' জানিব ক' নেচুৰাল নম্বৰ বা প্ৰকৃত সংখ্যা যদি আপোনাৰ সংখ্যা জিৰ' ৰূ ষ্টাৰ্ট হৈ এন পৰ্যন্ত তাক আমি ক' কয় তাক আমি কয় হোল নম্বৰ বা পূৰ্ণ সংখ্যা কয় যদি ৱান আৰম্ভ হয় তাক আমি কয় নেচুৰাল নম্বৰ যদি জিৰ' ৰৈ তাক আমি কয় পূৰ্ণ সংখ্যা বা হোল নম্বৰ তাৰপৰা যুগ্ম সংখ্যা আমি কাঢ়ি থওঁ যুগ্ম সংখ্যা হ'ব যোন আপোনাৰ দুই দ্বাৰা ণ্ডিব তাক আমি যুগ্ম সংখ্যা কয় যে জি জিৰ' হ'ব নাই টু ফ'ৰ ছিক্স এইট টেন এমি এন পৰ্যন্ত বাৰ চৌদ ষো অমি আপোনাৰ এন পৰ্যন্ত যিবোৰক আপোনাৰ দুই দ্বাৰা ণ্ডুব তাক আমি যুগ্ম সংখ্যা কয় বা আপোনালোক ইভেণ্ট নম্বৰ কয় ইভেন্ নম্বৰ ইংলিছত ইভেন্ নম্বৰ ক'ব তাৰপৰা অযুগ্ম সংখ্যা আমি কাউ কথা যোন নম্বৰ আপোনাৰ দুই দ্বাৰা ঢিবি তাক আমি কয় যুগ্ম নম্বৰ যেমিহ ওৱান থ্ৰী ফাইভ চেভেন ইলেভেন হা এইবোৰ ক' এই হ'ব আপোনাৰ অযগ্ম সংখ্যা নবি আছে এই নবি আছে এই নবি আছে এই নবি আপুনি ইয়াক আমি কৈ থওঁ ক' ইয়াক আমি কয়া অযুগ্ম সংখ্যা বুজিলা অযুগ্ম সংখ্যা কয়া আছে ক' আগতে প্ৰাইম নম্বৰ অঁ প্ৰাইম নম্বৰ কাও কৈ থওঁ দেখোন আপোনাৰ ওৱান হ'ল হ'ল টু হে থ্ৰী হ'ল তাৰপৰা আপোনাৰ ফাইভ হ'ল চেভেন হ'ল তাৰপৰা আপোনাৰ ইলেভেন হ'ল তেৰ হ'ল এই চব হ'ল ক' এই হ'ল আপোনালোকৰ প্ৰাইম নম্বৰ যোনটো কি আপোনালোক খালী তাৰা ণ্ডিব আিৰ'ৰ দ্বাৰা ণ্ডিব মানে ওৱান দ্বাৰা ঢেকে প্ৰাইম নম্বৰ যোনাক চিৰ্ফ আপোনালোকাৰা নিজা আও আমাৰ আমাৰ যি এক দ্বাৰা ঢুনি থাকে তাক আমি কৈ থওঁ প্ৰাইম নম্বৰ হেল্ল' তাৰ পৰিমাণ সংখ্যা ক' ৱান বাই ফাইভ টু বাই চেভেন মাইনছ থ্ৰী বাই এইট ৰুট ফ'ৰ ৰুট নাইট ছিক্সটিন যাৰ কিছু মূল্য অঁ তাক আমি কয় ক' তাক আমি পৰিমাণ সংখ্যা কয় যে ৰুট ফ'ৰৰ মূল্য দুই ৰোট নাইনৰ মূল্য কেতিয়া তিনি ৰুট ছিক্সটিনৰ মূল্য কেতে ফ'ৰ ইয়াৰ মূল্য অঁ সেইপাইক পৰিময় সংখ্যা কয় কিন্তু অপৰিম সংখ্যা ক'ৰ যি ৰুটু হ'ল ৰোট থ্ৰী হ'ল ৰোট ফাইভ হ'ল এনেকৈ মূল্যি নাই সেইপাইক অপৰিময় সংখ্যা কয় অপৰিময় সংখ্যা কয় বুজি আহিলাক স্থানীয় মান গোটেই থাকে আৰু জাতীয় মান থাকে মোক কৈ ৰখে আপোনাক স্থানীয় মান কণ অংক স্থান বতাই থাকে স্থানীয় মানে ক'ৰ কৰি থাকে অংক স্থান বজাই যেমিতি আপোনালোক গোটেই এগজাম্পল দে ফ'ৰ আঠ ছেভেন ছিক্স ফাইভ আপোনাক কুৱেশ্যন কৰিছে আঠৰ স্থানীয় মান কেতিয়া হ'ব আঠৰ স্থানীয় মান হ'ল আঠ হাজাৰ আহ কোশ্চেন জাতীয় মানুষ জাতীয় মান সবাই সেই সংখ্যা হয়েছে জাতীয় কে আট ও জাতীয় হচ্ছে আট হয়ে যাব দুইটা জিনিস আপনার স্থানীয় মান স্থান বতাই থাকে জাতীয় জাতীয় মান সবাই সেই সংখ্যা হি বুঝাই থাকে এটা গলা আপনার কিছু বার্ষিক রহিলা তাপরে দেখুন আপনার ডিভিজেবল কমিটি রে ট্রিক রক্ষেটিক তাপরে আমি কোয়েশন ডিসকসন করা দেখো যদি আপনার দিই কতটা ছিণিব যেতে বেলা আপনার লাস্ট্রে জিরো আসব দুই চার আসব আট তাহলে সেটা দুই দ্বারা ণ্ডিব মনে ৰখু জিৰ' টু ফ'ৰ ছিক্স এইট আছিল আমাৰ যি সংখ্যা শেষ জানিবা হ'ব দা ণ্ডিব যেতিয়া আপোনাক বাৰ দুই আছো যে ণ্ডিব যেতিয়া আমাৰ চৌদ আছিল চৌদা ণ্ডিব দুই এইটাই আপোনাৰ দুই দি মনেক আছিল সাত আঠ পাঁচ ন সাত ছ

সতাইছ দেখোন সতাইছ তিনিম ছিণ্ডি অভিয়স কাই দুই আৰু সাত মিলা কেতিয়াবা ন নটা আপোনাৰ তিনিৰে ঢুচিছে নে ছিড়ুচা আপোনাৰ ঢিন্দে কৈছিলে এাৱন একাৱন দেখোন এক আছে কেতিয়া ছয় বাই তিনিৰে মোৰ মানে ঠিৰে কটু তিনি কটু একাউণ্ট আপোনাৰ ছয়ৰে কটাব তিনি কটিব তিনি কটিব যেতিয়ালৈ আপোনাক সবু যাক মিছিকি তিনি আপোনালোকৰ তিনি্ৰ কটি যাব হ'লে তাৰপৰা দেখোন চাৰ কেলে কটি থাকে চাৰ কেলে কটিব যদি আপোনালোকৰ লাষ্ট টু জি আপোনাৰ ফ'ৰ হুই হ'লে টু জি আপোনাৰ ফ'ৰ দ্বাৰা কটিবি চবিছ

এটা আপনার পাঁচে কটাব হি কটাব যদি আপনার সাতশো অশি দিয়েছে এটা পাঁচে কটিব। যদি আপনার দশ হাজার দশ হাজার পচা দিয়েছে এটা পাঁচে কটাবে কিন্তু জিরো মানে লাস্টে আপনার হি কটাব পাঁচে বুঝলাম তাপরে দেখুন কটি থাকে যেত বেলা আপনার গোটে সংখ্যা যেত আপনার কম হব যেটা কি আপনার দুই রে কটু থাক আটু থাকবে সেটা হচ্ছে আপনার সেটা হচ্ছে আপনার

ন নম্বৰ দেখোন দহ সম অফ দ ডিজ হ'ল নহয় মানে সব যাক নম্বৰ যদি আপোনাৰ ক'লা নৰে কটাব সেইটোৱে নৰে কটি যি চৌৱন দেখোন চৌৱন কেতেল ন চাৰি পঞ্চাশ কেতে পাঁচ আৰু চাৰি মানে ন ন বাই ন কাটি গ'ল এক মানে চৌৱন মধ্য ন কটি যাবা সব যাক মিছিকি যদি মই নেবি আপোনাৰ কেতে দুইশ অঁাৱন কটিব কি আঠ পাঁচ তেৰ তেৰ দুই কে পোন্ধৰ নৰে কটু পোন্ধৰ বাই ন কটু কটু নাই এটা ক্যানচেল হৈগল যদি আপোনালোকে কেতে অঁ নব্বৈ দি থাকে আমি ক' ন ন ন ন নবে মানে কটি অবিছ কা দেখন্ত এই ন উষ্ণ মেচিলে কেতিয়া ন বাই ন কটি যাব ন এইটোৱে কটি যাব হ'লে মনে ৰখা তাৰপৰা দেখন্ত কিছু ক'ৰ মন এই সূত্ৰটো মনে ৰখোঁ এই চব কৈছে ন এ প্ল বি ইণ্টু এ মাইনছ বি ক' এয়াৰ মাইনছ বি স্কোৱাৰে হৈ থাকে এ প্লছ বি স্কাৰ এসাৰ প্ল বি প্লছ বি স্কুৱাৰ হৈ থাকে দেখোন এই সূত্ৰ পঢ়িব দৰকাৰ পাৰিব আপোনাক কোচ চাইডৰ হ'লে আমাৰ নম্বৰ চিষ্টম এ কোচন আছে এইবোৰ গোটেই দেখি থাকে মই পিড এফ আপোনাক দেদেৱে এইচব দেখি নেবেবে

আঠস্থান আঠ হাজাৰত মই ক' কৰি আপোনাৰ ন আঠ তিনি সাত চাৰি দিছে মানে আঠৰ স্থানীয়মান কেতিয়া হৈ যাব আঠৰ স্থানীয় মান হৈ যাব আপোনাৰ আঠ হাজাৰ সাতৰ স্থান কেতিয়া হ'ব সতুৰি হ'ব তোচ্চন কৰি দিছে আঠ হাজাৰ আমি কাটি কেতিয়া সতুৰি কাটিদে আপোনাৰ আনচাৰ কেৰ শূন তিনি এতিয়া ন হ'ব এটি আপোনাৰ কেতিয়া সাত হাজাৰ নশ তিৰিছ হ'ব নাই সাত হাজাৰ নশ তিৰিছ হ'ল সাত হাজাৰ নশ তিৰিছ হ'ল ৰাইট আনচাৰ বুজিলে স্থানীয় মানে ভুল কৰিব জাতীয় মানে ক' হৈ জাতীয় মান আপোনাৰ এতিয়া আঠ হৈ থাকে এঠি সাত হৈ থাকে মানে আঠ ৰো সাত গ'লে কেতিয়া আপোনাৰ ওৱান হৈ থাকে জাতীয় মান হৈছিল অ'কে তাৰপৰা দেখোন মোক কিছু কথা ক'ত আপোনাক নেচুৰাল নম্বৰ কাউ কয় আমি নম্বৰ হুইজুজ ফৰ কাউণ্টিং দ অবজেক্ট আ নেচ নেচুৰাল নম্বৰ দে আ ডিটেড বাই এন যোন নম্বৰক বস্তু গণিব ব্যৱহাৰ কৰি থওঁ তাক আমি কথা নেচুৰাল নম্বৰ তাক বাস্তৱ সংখ্যা যোন নম্বৰক বস্তু গণিব আমি ইউজ কৰিব তাক আমি কয় নেচুৰাল নম্বৰ সব নম্বৰ মোক কয়ি আপোনালোকে ধান সৈতে শুনি দেৱ ইয়াক তাৰ আমি যি আমাৰ যি কুৱেশ্যন ডিছকচন কৰিব আপোনাক ফৰক পাৰিব নেকি নহ'লে আপোনাৰ মানে বহুত হৈৰাণ নে যদি আকৌ আপোনাৰ স্কিপ কৰি দিয়ে ত' বহুত হৈৰাণ নেবেবে সেইবিলাক ইয়া ভে দেখোন আৰু যদি হ'ব আপোনাৰ লিখি মানুহে কি কথা নাই দেখোন নেচৰাল নম্বৰ ক'ব হ'ব আপোনাৰ ওৱান টু থ্ৰী ফ'ৰ হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টাইন এমি এন পৰ্যন্ত যাব ইয়াক আমি কৈ থওঁ নেচৰাল নম্বৰ বা বস্তৱ সংখ্যা তাপেৰে যদি দেখোন আমাৰ হ'ল নম্বৰ কোন ৱে ৱি ইনক্লুড জিৰ'ৰ ইন দেচৰাল নম্বৰ যেতিয়া আমি নেচৰাল নম্বৰ জিৰো কনক্লুড কৰা হ'ল নম্বৰ আৰু ডিনোট ক'তো ইয়াক ডিনোট কৰিব ডব্লু হ'লে হল নম্বৰটো আমি ডিনোট কৰি থওঁ ক'ত ডব্লু ডি ডিনোট কৰি থওঁ যেতিয়া আপোনাৰ জিৰ' ৱান টু থ্ৰী ফ'ৰ ফাইভ হ'লে জিৰ' আৰম্ভ হ'ল আমাৰ সেইটো হ'ল হল নম্বৰ লেখা হেৰি দেখোন যেতিবলে আমি নেচুৰাল নম্বৰৰে জিৰ' লগাইদেৱা তেতিয়া হল নম্বৰ বা পূৰ্ণ সংখ্যা কয় হ'লে মন ৰখোঁ তাৰপৰা প্ৰাইম নম্বৰ ক' এ নম্বৰ অদৰ দেন ৱান ইজ কলড প্ৰাইম নম্বৰ ই পি ডিভিজ বাই অল ওৱান এণ্ড ই ক'ত কিনি আপোনাক যোন সংখ্যা নিজ দ্বাৰা এক দ্বাৰা বিভাজিত হৈ থাকে তাক আমি প্ৰাইম নম্বৰ কৰি থওঁ বুঝলা যে সংখ্যা নিজ দ্বারা আক দ্বারা বিভাজিত হয়েছে তাকে আমি প্রাইম নম্বর কোথায় যেমন আপনার কম হব ওয়ান হব থ্রি হব ফাইভ হব টু মধ্যে এটি আসব তাপরে সাত হব ইলেভেন হব তে আসবে তাপরে আপনার সতেরো আসবে উনিশ আসব তেইশ আসবে এসব হচ্ছে প্রাইম নম্বর যেটা কি আপনার এক দ্বারা ছিঁড়িব আউ আপনার নিজ দ্বারা ছিঁড়বে সে আমি প্রাইম নম্বর কোথায় যেমন কোশন কেটে এক্জাম্পল দিয়েছি ইজ থার্টি নাইন ইজ এ প্রাইম নম্বর থার্টি নাইন প্রাইম নম্বর কি দ অফ থার্টি নাইন

ৱিচ ইজ নট এ প্ৰাইম নম্বৰ ইজ কল্ড এ কম্পিজ নম্বৰ গোটেই সংখ্যা যিয়ে কি আমাৰ এক হৈ নথিব কি অবাধ্য সংখ্যা হৈ নথিব তাক আমি সমগ্ৰ সংখ্যা কৰি থওঁ বুজিলা গোটেই সংখ্যা যি কি এক কি অবাঢ্য সংখ্যা হৈ নথিব তাক আমি ক' কয় তাক আমি কয় কম্পিট নম্বৰ যেমি আপোনাৰ চাৰি ছাৰ চৌদ এইচু কোন এই চবেই আমাৰ কম্পজিট নম্বৰ এই চবেই কম্পিট নম্বৰ কৰি থওঁ যেতিয়া আপোনাৰ চাৰি ছাৰ চৌদ হ'লে গোটেই সংখ্যা যিয়েকি আমাৰ এক হৈ ন কি অবা সংখ্যা হৈ নথিব অ'কে তাক আমি সমগ্ৰ সংখ্যা মানে এতিয়া আমাৰ ন আচিব নে ন আচিবি মই ৰখাটো চাৰি ছাৰ চৌদ এইচব আমি কয় কম্পিট নম্বৰ কম্পিজ নম্বৰ তাপে দেখোন ইভেণ্ট নম্বৰ ক'ত দ নম্বৰ হ'ব ডিভিজেবল বাই টু ইজ নন ইজ ইভেণ্ট নম্বৰ যোন সংখ্যা আপোনাৰ দুই দ্বাৰা ডিভিজবল হৈ যাব তাক আমি কয় যুগ্ম সংখ্যা কয় ক'লি আপোনাৰ যোন সংখ্যা দুই দ্বাৰা ডিভিজেবল হৈ যাব তাক আমি কয় যুগ্ম সংখ্যা যেমিটি আপোনাৰ টু ফ'ৰ এইট টুৱেভ টুৱেণ্টি ফ'ৰ টুৱেণ্টি এইট এইসৰ গোটেই এনে আপোনাৰ কোন এইসব হচ্ছে গোটে যুগ্ম সংখ্যা এটি আপনার সব কিছু কে যেটা নেব আপনি পেবেন খালি আপনার দু চার আট চব্বিশ এমনি করে দিয়েছি এসব হচ্ছে তারপরে দেখুন নম্বর নম্বর হয়েছে ন ডিভেবল বাই টু যে সংখ্যা আপনার দুই দারা ডিভিজেবল হব না তাকে আমি কেবা কথা তাকে আমি অর্ নম্বর লেখা হয়েছে যে সংখ্যা দুই হব না তাকে আমি যেমন আমার তিন এগারো সতেরো উনিশ এসব হচ্ছে এসব হচ্ছে

দ চেট অফ নম্বৰ ৱুইচ কনচ হ'ল নম্বৰ এণ্ড নেগেট নম্বৰ ইজ নন এজ চেট অফ ইণ্টিজ ইট ইজ ডিন বাই ৱান যেতিয়া আপোনালোকে ক'ত মাইনছ ফ'ৰ মাইনছ থ্ৰী মাইছ টু মাইনছ ৱান জিৰ' ৱান টু থ্ৰী ফ'ৰ এমি আপোনাক এইটো আমি ইণ্টিজৰ কয় ইণ্টিজৰ কৈ তাৰপৰা দেখোন ৰেটচনাল নম্বৰ ক'ৰ ৱেন দ নম্বৰ আৰ ৰিটেন ইন দ ফ্ৰাকচন দে আ নন এজ ৰেটনাল নম্বৰ দে আ ডিটেড বাই কু যে আপোনাৰ ক' হ'ব যেতিয়ালৈ আমি ক'লে লিখি থাকোঁ গোটেই নম্বৰছু আমি ফ্ৰসন লিখি থওঁ তাক আমি কয় ৰেচনেল নম্বৰ বুজি হ'ল

হ্যাঁ লেখা হচ্ছে সিম্পিফাই এক্সপ্রেশন ফার্স্ট অল ভিনিকুলম অর দ্য বাস্ট মট বি বার মস বি রিমুভড ফর এক্সাম্পল উই নো দ্যাট এট মাইনস দশ এইটি বট মাইনস মাইনস টু ইজ গোল হব কোন এটি মাইনস এটি অাইনস টু হব হ্যাঁ মনে রাখুন কিনা এটা আমার ব্রাকেট ভিতরে আছে হ্যাঁ সেইটা দেখবে তাপরে দেখুন এটি দিচ্ছি আপনার রিমুভিং দ বার দ ব্রাকেট মস্ট বি রিমুভড হ্যাঁ ইন এটা ফাস্ট এই ব্রাকেট আসব তারপরে এই ব্রাকেট এই ব্রাকেট আফটার দ ব্রাকেটস ইউজ দ অপরেশন ইন বিলো দেখুন এটা তো আপনার অফ অফ আসব আপনার আসব এডিশন আসব আপনার আসব আপনার অফ এইটা অফ তাপরে গুণন আসিলা হাঁ না না ফার্স্ট ডি আমার এটা আসা তাপরে ডিভিজন ডিজন আসব তাপরে মল্টিফিকেসন আসব মল্টিফিকেসন মল্টিপ্লিকেসন তা আপনার এডিশন আসব তা আপনার সবসন আসব এগোতে দেখবে হ্যাঁ তাপরে দেখুন বডমাস রুল আপনার লগাইবে বডমাস রুলটা আপনি জানি বডমাস রুল লোক হ্যাঁ মনে রাখুন লেখা আছে বি রে রিকুলম হব হল তাপরে বি রে ব্রাকেটস আব ও রে আপনার অফ আসে ডিভিজন আসব এম্রে আসবে মল্টিফিক আসব এরে আসবো এডিসন আসব এস রে আসব সাবট্রাকশন আসব অ'কে ধন্যবাদ সমস্ত দেখোন এই যি ট্ৰিক অঁ মই আপোনাক নেক্সট ক্লাছ কৈ এইবোৰ ট্ৰিক মোক নেক্সট ক্লাছ কৈ কিন্তু দেখি নেবেটে বডমাছৰ ৰোল আমাৰ ডাইৰেক্ট কথা বডমাছ ৰো অ' বড মাছ ফাটা কণ ভিনিকোলম হ'ল ভিনিকোলম আচিব তাৰপৰা অৰে আচিব ক' অ আপোনাৰ বিৰে বিৰে আমাৰ ব্ৰাকেটছ তাৰপৰা বডমাছ বডম আমি যোন কলে চলিব বিয়া ভি ই ডি এম এ এছ হ'ল বিৰে আচিব ভিনিকুলম তাপেৰে বিৰে আচিব ক' বিৰে আচিব ব্ৰাকেট ব্ৰাকেট্ৰ ফাৰ্ষ্ট এটা কটিব তাপে এটা কটিব তাপে এইটা কটিব তাপে আহিলে ক'ৰে আচিব ক'ৰে আছে আপোনালোকৰ অপ অপ মানে গুণন কৈ নাই আমাৰ এতিকি ৰ অপ এতিকি টাইপৰ গুণ নাইপ্ৰ তাৰপৰা আচিব ক' তাৰ আচিব গুণ ন আচ মল্টপ্লেকচন আচিব তাপে এডিশন আচিব তাপেৰে আচিব আপোনালোকৰ ষ্টপ সবষ্ট্ৰকচন আচিবা বডম মাছ মনে হল এত মনে রাখুন তাপরে আমি যে যেক্স ক্লাস আসবো না সেই নেক্সট ক্লাসে আপনার ডিসকশন করে দেবি কমিটি কোশ্চিন সলভ করা যায় আবার বহু সারা এই এস কোশিনে বহু সারা গত কোশ্চেন আসা কোশ্চেন বড় বড় কোয়েশনকে আমি গোটে গোটে চুটকি গোটে গোটে সেকেন্ডে সলভ কর কমি সলভ করি আপনার ডিসকন করি ঠিক আছে ধন্যবাদ সমস্ত এই বহুতো সমস্তে মোক কৈছে তেতিয়াই এই বহু লিখিছে নহ'লে বহুত বঢ়িয়া লেখিছে এই বহুত কিছু ফৰক পাৰিব নে আপোনাৰ মানে আৰামে চিক্সটি ৰুপিজ ইয়াৰপৰাই খৰচ কৰি পাৰিব গোটেই মিলৰ খৰচ আপোনাৰ গোটেই টিফিন বা গোটেই মিলৰ খৰচ আপোনাৰ আৰামছে এই বহুত পে' কৰি আপোনাৰ আৰামছে পঢ়ি পাৰিব আৰামচে আপোনাৰ বেছি হাই নহ'লে আপোনাক ফণামেটাল ক্লিয়র হয়ে যাবে হ্যাঁ যে ফোনামেটাল আপনার ক্লিয়র না এই বইকে নিয়ে পড়ুন আস ফামেটাল ক্লিয় হয়ে যাই ওড়িয়া ভাষা আগলিশ ভাষার মিলে দিয়েছি বুঝতে হ্যাঁ পয়সা কে দেখুন না দেখুন টাকা আপনার ঘরে ধন্যবাদ